প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ অন্ত পৰিল, ভোট গ্ৰহণ অন্ত পৰিল, ৰাইজৰ যথেষ্ট ভিৰ দেখিবলৈ পোৱা গ'ল, ৰাইজ ওলাই আহিছে নিজৰ যি অধিকাৰ সেই অধিকাৰ সাব্যস্ত কৰিবৰ বাবে, ভোটাধিকাৰ সাব্যস্ত কৰিবৰ বাবে, গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবৰ বাবে ৰাইজ ওলাই অহা আমি দেখিলোঁ। এইবাৰ আহিল তৃতীয় পৰ্যায়ৰ নিৰ্বাচন, তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত সোমাই পৰিল গুৱাহাটী মহানগৰী। গতিকে মহানগৰী অলিয়ে গলিয়ে যাম, ৰাইজৰ মত ল'ম, কেনেকুৱা ধৰণৰ ৰাইজৰ ধাৰণা, কাৰণ এইবাৰ গুৱাহাটীত হ'ব মূল যুদ্ধ। কাৰণ দুগৰাকীকৈ শক্তিশালী প্ৰাৰ্থী আছে ইয়াত, আৰু বিশেষকৈ এগৰাকী প্ৰাৰ্থীৰ বাবে অৰ্থাৎ বিজুলী কলিতা মেধিৰ বাবে প্ৰচাৰ চলাবলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহো আহি আছে। ইফালে মীৰা বৰঠাকুৰৰ হৈ মল্লিকাৰ্জুন খাৰ্গে গুৱাহাটীত আহি আজি সংবাদমেলৰ আয়োজন কৰিছে। নিশ্চিতভাৱে ৰোমাঞ্চকৰ এখন খেল হ'বলৈ গৈ আছে। অৱশ্যে চাৰিটা সমষ্টি আছে, আমি কিন্তু গুৱাহাটীৰ কথা এতিয়া পাতিছোঁ। গতিকে যাওঁ, আহক, ওলাই যাওঁ, ৰাইজৰ ওচৰলৈ যাওঁ, তেওঁলোকৰ মত লওঁ। আজিৰ দিনটো এনেধৰণে আৰম্ভ কৰিছোঁ। আহি আহি হাতীগাঁৱত উপস্থিত হৈছোঁহি, হাতীগাঁও চাৰিআলি। আৰু চাৰিআলিত যিসকল লোক আছে অলপ তেওঁলোকৰ ওচৰলৈ যাম, কথা সুধিম তেওঁলোকক। কাৰণ এটা সজাগতাৰ যিহেতু আমাৰ ইয়াত এতিয়া ভৌ দেখিবলৈ পোৱা গৈছে, আগতে সেই সজাগতাৰ কিছু অভাৱ আছিলে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, ব্যস্ত হৈ আছে নিশ্চয়, বেয়া নাপাব, অকণমান সময়। বেপাৰ বাণিজ্য কেনেকুৱা চলিছে? ভাল চলিছে, বেয়া নহয়। আৰু আমাৰ এতিয়া ফাৰ্ষ্ট ফেজ, ছেকেণ্ড ফেজ ইলেকশ্যন হৈ গ'ল, এতিয়া যেতিয়া আমাৰ থাৰ্ড ফেজ আহিলে, ইয়াৰ ভিতৰত আমাৰ গুৱাহাটীও পৰিলে। আমি বাৰু বৰপেটা কোকৰাঝাৰৰ কথা নাপাতোঁ, গুৱাহাটীৰ কথালৈ যেতিয়া আহিলোঁ, গতিকে ভোট ক'ত আছে? আমাৰ ইয়াতে আছে, গুৱাহাটীতে, ইয়াতে আছে, ইয়াতে হাতীগাঁৱতে আছে, হাতীগাঁৱতে আছে। কেনেকুৱা, ভোট দিবলৈ যাব? যাম, ইনশ্বাল্লাহ। মানে সেই জোচটো আছে ভোট দিয়া, যাকে আপুনি নিৰ্বাচন নকৰাকলৈকে জোচ আছে, আছে আছে, আগে পিছে ভোট ধুনীয়াকৈ দি আহিছে। আচ্ছা, এটা কথা, এতিয়া ধৰি লওক আমাৰ এইটো লোকসভা নিৰ্বাচন, ইয়াৰ পিছত বিধানসভা আহিব, লোকসভা নিৰ্বাচনতো একেটা যোচে থাকে ন? থাকে, একে যোচে থাকে। ভাল লাগে। আপোনাৰ ভোট ক'ত আছে দাদা? গুৱাহাটী আছে। গুৱাহাটীতে ভোট আছে, ভোট দিব? ভোট দিব লাগিব, ভোট দিব লাগিব। আৰু কিমান কি লাগে আমাক, চেঞ্জ, পৰিৱৰ্তন লাগে নে আমি এইখিনিলৈ সন্তুষ্ট নহয়, বেলেগ কিবা লাগে, কি লাগে আচলতে? আমাৰতো উন্নতি লাগে, আমাৰবিলাকে যিটো বিজনেছ হাতে আগবাঢ়ি আছে, চৰকাৰে ঠিকে ধৰণে চেহেৰে আছে, গতিকে তেওঁ আমি মিলাই মিলি দিব লাগিব, কাক দিব লাগিব। মতলব জো ভি হো ৰহা হে য়ে আচ্ছা হো ৰহা হে, জো ভি আচ্ছা হো ৰহা, আচ্ছা হো ৰহা হে, আচ্ছা হো ৰহা হে, মতলব ইসমে কোই অর চেঞ্জেস কি জরুরত নেই হে, জোর দেঙ্গে হম, এই চাহেঙ্গে কি অর জো হে আগে অর জো হে উন্নতি হামারা ইন্ডিয়া, মতলব আপ খুশ হে? খুশ হে পুরা 100%। ভোট কত আছে? ভোট মোর ইয়াতে আছে, গুৱাহাটীতে আছে, ভোট দিব, দিব লাগিব, দিব লাগিব, মানে কি মন নাই নে উৎসাহ আছে? নাই উৎসাহ তেনেকুৱা বৰটা নাই, কিয় ইমান মানে খুশ নহয় নেকি, আনন্দিত নহয় নেকি বৰ্তমান যি চলি আছে? সেইকাৰণে নহয়, কাৰণ মূল্যবৃদ্ধি যথেষ্ট হৈছে, আমি যিহেতু গৃহিণী, গতিকে সেইখিনি আমাৰ অলপ হিচাপ নিকাচত গণ্ডগোল হয় বাৰুতে, সেইকাৰণে বৰ এটা উৎসাহ নাই। বজাৰ কৰিবলৈ যাবলৈ ভয় লাগেনে? যথেষ্ট ভয়টো লাগিবই, বহুত প্ৰতিশ্ৰুতি দিছে মহিলাসকলক, বিশেষকৈ বহুত কিবা কিবি দিয়াৰ কথা কৈ আছে, পাইছে নাজানো, কিন্তু বৰ্তমানলৈকে আমি একো পোৱা নাই। বাইদেউ, বস্তুৰ মূল্য কেনেকুৱা, কেনেকুৱা দাম, তিয়হৰ কিমান এতিয়া? ষাঠি টকা। আপোনাৰ মতে কি ইমান দিন বিক্ৰী কৰি আহিছে, দাম বাঢ়িছেনে? মানুহে কি কয়, মানুহে কি বুলি কয়? বেয়া বুলি কয়। আচ্ছা, বেয়া ভাল পাছৰ কথা, যিহেতু আমি নিৰ্বাচনৰ কথা পাতিবলৈ আহিছোঁ, আলেখ লেখ নিৰ্বাচনৰ আলেখ লেখ। আপোনাৰ ভোটটো ক'ত আছে বাৰু? মোৰ ভোট বৰপেটা ডিষ্ট্ৰিক্ট। ভোট দিবলৈ যাবই লাগিব, যাবই লাগিব। কিবা এনেকুৱা ধৰি লওক এনেকুৱা হ'ব নালাগিছিলে, এনেকুৱা হৈ আছে, এনেকুৱা হ'ব লাগিব, এনেকুৱা ধৰণৰ কিবা মনৰ ভাৱ আছে নেকি? এনেকুৱা হ'ব নালাগিছিল, কিবা হৈ আছে, বিশেষকৈ দাম বেছি বাঢ়ি আছে, মানুহৰ কষ্ট হৈ আছে, গৰীব মানুহে কিনি খাব নোৱাৰে, এনেকুৱাই আৰু অৱস্থাটো। এখন চৰকাৰে কয় যে মহিলাসকলৰ কাৰণে অৰুণোদয় আঁচনি বা বহুত আঁচনি দি আছে আৰু মহিলাসকলক বিশেষভাৱে গুৰুত্ব দি আছে, সেইটো সন্দৰ্ভত কিবা আপোনাৰ তেনেকুৱা মত আছে নেকি, কিবা ক'ব পৰা? নাই, ইফালে আঁচনি দিলে ইফালে যে আমাক মাৰি আছে সেইটো অলপ বেলেগ কথা। এতিয়া মিঠাতেল খাব লাগে 20 টকা চৌ, আঁচনি দিলে বা কি হ'ল? ধন্যবাদ বাইদেউ, বহুত ধন্যবাদ। আৰু এয়াই হৈছে সজাগ জনতা, যিসকলে তেওঁলোকৰ মাজত সজাগতা আছে, হয়নে? কিবা এটা ক'ব, যিটো সজাগতা সেইটো কৈছোঁ, হয়নে নহয়? আঁচনি দিলে লাভ নাই, কাৰণ মিঠাতেল খাওঁ যাম 20 টকা 100 গ্ৰাম, হয়নে নহয়? তেতিয়াহ'লে কি হ'ল আঁচনি দি পেলাই কি হ'ল? হয়, এয়া আছে, এয়া তেওঁৰ মতামত। আৰু যিয়ে নহওক আমি কৈছোঁৱে যে সজাগ হ'ব লাগে, সজাগতা থাকিব লাগে, ভোট দিবলৈ তেওঁলোক যাব, যাব নাযায়, ভোট দিবলৈ যাব নাযায়? যাম। কেতিয়া যাব? 5 তাৰিখে যাব। কি কৰে আপুনি?
বিজনেস দোকান আছে আর আপনি মহিলা হিসাবে এই গভর্নমেন্টখনে এই সরকারখনে বহুত কিবা কিবি দি আছে মহিলাসকলক আসনি অরুণোদয় দি আছে বা এটা লাখপতি বাইদেউ দি আছে কি কব আপনি খুশ না আপনার ভাল লাগিছে নে ভাল লাগিছে একো পোয়া নাই পোয়া নাই কিন্তু আপনি বিজনেস করে সবজি তো সবজি কেঁচামালের দাম বাড়িলে মানুষ কি বলে কয় বিয়া বলে কয় আর ইমান দাম বাড়িছে এনেকা সবজির মার্কেটটো বিয়া রাইজের মাজত সজাগতা আছে ভোট দিবলে তেওঁলোকে গুৱাহাটীৰ পৰা ধুবুৰীলৈ যাব বৰপেটালৈ যাব মুঠৰ পৰা তেওঁলোকে নিজৰ ভোটটো দিব আৰু আমাৰ উদ্দেশ্যই হৈছে যে সেই সজাগতা লাগে যাতে তেওঁলোকে নিজৰ ভোটটো দিবলৈ তেওঁলোকৰ সমষ্টিসমূহলৈ যায় গুৱাহাটীৰ কথা পাতিবলৈ আহি আমি ধুবুৰী আৰু বৰপেটাৰ কথাও পাতিছোঁ কাৰণ গুৱাহাটী মহানগৰী এনেকুৱা এখন ঠাই য'ত বিভিন্ন ঠাইৰ পৰা ৰাইজ আহে ইয়াত তেওঁলোকে নিজৰ ব্যৱসায় বাণিজ্য কৰি যায় চলি থাকে তেওঁলোকে পৰিয়াল তেওঁলোকে পোহপাল দিয়ে তাৰ মাজত অসন্তুষ্টি সন্তুষ্টি থাকিব মই এবাৰ আপোনাৰ ওচৰলৈ আহিছোঁ ভোট ক'ত আছে আপোনাৰ অকণ আগবাঢ়ি আহক স্বৰ্গ সমষ্টি কেনেকুৱা মানে কি অনুভৱ কৰে ভোটটো দিয়াৰ ক্ষেত্ৰত বা ভোট দিয়াৰ আগত ভোটটো দিব ভোট দিম নিশ্চয় দিম এবাৰ মোৰ ফাৰ্ষ্ট ভোট আহিছে ইয়াং ভোটাৰ আচ্ছা এবাৰ ফাৰ্ষ্ট ভোট দিম সেই হিচাপে মানে এক্সাইটমেণ্ট হৈ আছে মানে ফাৰ্ষ্ট ভোট দিম আমাৰ চইচ মতে দিম সেই বুলি আৰু হেৰি আছে মানে ফুল এক্সাইটমেণ্টত আছে ভেৰি গুড মানে ভোট দিব যাবই লাগিব যাবই লাগিব ভোট ক'ত আছে ধুবুৰী ডিষ্ট্ৰিক্ট যাব নে যায় যাম ভোট দিবলৈ যাব যাম যাম ভোট দি আহিছে সদায় সদায় দি আছে এবাৰ ধুবুৰীত কি বুলি ভাবে আপুনি মই নুসুধো বাৰু কাক ভোট দিব এইটো মোৰ সোধাৰ কোনো অধিকাৰ নাই কিন্তু কেনেকুৱা তাৰমানে সলনি বা এনেকুৱা ঘৰত গেলে কেনেকুৱা ছিষ্টেম হয় ছিষ্টেম চাই ভোট দিব এয়া হাতীগাঁও চাৰিআলি পৰিৱেশ আমি আপোনালোকক দেখুৱালোঁ হাতীগাঁও চাৰিআলি বুলি কওঁতে এইখিনিতে এটা কথা মনত পৰিছে যে ইয়াত কিছু দূৰত আইতাসকল থাকে এতিয়া আইতাসকল বুলি কোৱাৰ লগে লগে নিশ্চয় আপোনালোকে অনুমান কৰিব পাৰিছে যে মই কোন আইতাসকলৰ কথা কৈছোঁ আমি আইতাসকলৰ ওচৰলৈ যাওঁ তেওঁলোকে তেওঁলোকৰ দিনত ভোট দিবলৈ কেনেকৈ আহিছিলে বা এতিয়া তেওঁলোক ক'ত ভোট দিয়ে তেতিয়া তেওঁলোক ক'ত আছিলে কাৰ কাৰ ঘৰ ক'ত আছিলে তাত কেনেকৈ ভোট দিবলৈ গৈছিলে এই কথাবোৰ কিছু আমি পাতোঁ আহক গতিকে এবাৰ আমি আইতাসকলৰ ওচৰলৈ যাওঁ আহক আমি কৈছিলোঁ যে আইতাসকলৰ ওচৰলৈ আহিম এয়া হৈছে প্ৰমোদ তালুকদাৰ পুৰণি বৃদ্ধাশ্ৰম আৰু যি সকলোৰে পৰিচিত আৰু সঁচা কথা ক'বলৈ গ'লে সমগ্ৰ অসমবাসীয়ে এই আইতাসকলক চিনি পায় কিন্তু কথাটো হৈছে যে আইতাসকলে ভোট ক'ত দিব এই গোটেই কথাবোৰ সামৰি আমি তেওঁলোকৰ সৈতে কিছু কথা পাতিম আহক এবাৰ আমি তেওঁলোকৰ ওচৰলৈ যাওঁ মই পোনে পোনে আপোনাৰ ওচৰলৈকে আহিছোঁ আপুনি ৱেষ্ট বেংগলত আছিলে হয়নে তাত ভোট দিছিলে তেতিয়া আপুনি এতিয়াতো আপুনি টিভি যেতিয়া চাই তেতিয়া আপুনি কি দেখে যে ধৰি লওক তেতিয়া যেনেধৰণে ভোট দিবলৈ ৰাইজ ওলাই আহিছিলে এতিয়াও তেনেকুৱা ধৰণৰে দেখে নে এতিয়া বেছি দেখে মানে সজাগ হৈছে নেকি ৰাইজ আগতকৈ বেছিকৈ ভোট দিব আৰু আপোনাৰতো ভোট এতিয়া নাই আপুনি দিয়া নাই আমি সেই সন্দৰ্ভে পাতিম আগতে আমি সকলোৰে লগত এবাৰ পাতি চাওঁ কোনে ক'ত কাৰ ক'ত ভোট আছে হয়নে আপোনাৰ ভোটটো ক'ত আছিলে বাৰু নগাঁও ঘৰ নগাঁৱতে ন আৰু ইয়াত কিমান দিন চলি আছে ইয়াৰ আগতে নগাঁৱতে ভোট দিছিলে এবাৰ আপুনি চাগে যাব পৰা নাই আমি পাতিম যে তেওঁলোকে কিয় দিব পৰা নাই আৰু তেওঁলোকৰ বাবে সেই ব্যৱস্থাখিনি কৰিব পৰা যায় নে নাযায় বা যদি যায় তেতিয়াহ'লে কেনেধৰণে আগবাঢ়িছে সেয়া আমি কিছু সময় পিছত পাতিম মই আকৌ এবাৰ পৰিচয় হৈ লওঁ এওঁলোকৰ লগত আপোনাৰ ঘৰ ক'ত আছিলে তিনিচুকীয়াত আপুনি তেতিয়া ভোট দিছিলে এইবাৰ দিয়া নহ'লে ভোটৰ কাৰ্ড আছিলে আছিলে ন এতিয়া গুচি আহিলে গুচি আহিলে আৰু ইয়াত ইয়াত থকা কিমান দিন হ'ল কিমান বছৰ জানুৱাৰী মাহত আহিছে অঁ বেছি দিন হোৱা নাই আপোনাৰ অহা তাৰ আগলৈকে আপুনি ভোট তাতে দি আছিলে তাতে দি আছিলে কিন্তু এবাৰ আপুনি ভোট দিব নোৱাৰিলে লোকসভা নিৰ্বাচন গতিকে বিধানসভালৈ নিশ্চয় তেওঁলোকৰ বাবে কিবা এটা ব্যৱস্থা নিশ্চয় কৰা হ'ব কি ব্যৱস্থা কৰা হ'ব বা কি ব্যৱস্থা কৰিব পৰা যাব পাতি থাকিম আমি কথা আপোনাৰ ঘৰ ক'ত আইতা মোৰ ঘৰ সৰুপেটা সৰুপেটা আগতে ভোট দিছিলে এবাৰ আকৌ যাবলৈ দিগদাৰ হ'ব এইবাৰ যাবলৈ দিগদাৰ হ'ব এথেন ইয়াতে যদি দিব পাৰি কোনো আৰু আমি ভেজাল নকৰোঁ ভাল হ'লহেঁতেন ন ইয়াতে দিব পৰা হ'লে অঁ আজি কি ইয়াতে দেই এনেহ'লে ইয়াতে আমি দিব লাগিব
একেটাই কথা সকলোরে মই আকৌ আপোনাৰ ওচৰলৈ আহিছোঁ এবাৰ কোত ঘৰ আপোনাৰ চন্দ্ৰপুৰ চন্দ্ৰপুৰতে ঘৰ আচ্ছা ভোট ভোট ৰাজগড় ৰাজগড়ত ভোট আছে ভোট দিবলৈ যোৱাৰ কথা কিবা ভাবিছে ৰাজগড় মানে ইয়াৰ গুৱাহাটী ৰাজগড়ৰ কথাই আপুনি কৈ আছে এই ৰাজগড়টা সমষ্টি আপোনাৰ ক্ষমা কৰিব কেন্দ্ৰ আছে আপোনাৰ চাগে গতিকে আপুনি এবাৰ যাম বুলি ভাবিছে আচ্ছা ভোট দিবনে আপুনি ভোটটো দিব এখন তো যাবারে ক্ষমতা নাই ভোটটা এইখানে আনিলে এটা ভালো ইয়াতে কিমান দিন হল ইয়াতে দুই বছর দুই বছর হয়ে গেল ইয়াতে আৰু ইয়াতে ধুনীয়াকৈ আছে আপুনি কিন্তু ভোটৰ ব্যৱস্থাটো কৰি দিয়া হ'লে আপোনালোকৰ বাবে সুবিধা হ'লহেঁতেন আপুনি ক'ৰ আইতা মই নগাঁৱৰ ফালৰ আমচৈ আমচৈ ভোটটো দিয়া নহ'ল চাগে নহ'ল এবাৰ কেতিয়ালৈকে দিছিলে আপুনি তাতে থাকোঁতে দিছিলোঁ তাত থাকোঁতে দিছিলে এবাৰ দিয়া নহ'ল এটা ব্যৱস্থাৰ কথা নিশ্চয় ভাবি আছে হয়নে সেই ব্যৱস্থাৰ কথা আমি ভাবিম আপোনাৰ মোৰ বাগমাতা বাগমাতা আহিব কিন্তু ভোটটো আগতে দিছিলে এতিয়া দিয়াৰ কোনে কৰি দিব লাগিব আমি সেই বিষয়ে পাতি যাম আপুনি আৰু কিবা এটা কৈ আছিলে যে ইয়াত হলে ভাল আছিল আমি নাযাওঁ ঘৰ ঘৰক নাযাওঁ নাই আহি কাইও কোক যাম গুৰুত্বপূৰ্ণ কথা আপোনাৰ ঘৰ ক'ত আছিলে টিহু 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 টিহুত আছিলে হয় মই অলপ আগতে পাতিছিলোঁ ন আপোনাৰ লগত কথা আগতে ভোট দিছিলে আপুনি দিছিলোঁ টিহুত দিছিলোঁ ইয়াত কিমান বছৰ হ'ল এতিয়া দুই বছৰ দুই মাহ হ'ল গতিকে আপোনাক আপুনি এইবাৰ দিব বিচাৰিলেও ধৰি লওক বা নহ'ল মানে অঁ এতিয়া ডিং ডিংকৈ আছোঁ এতিয়া ক'ত দিওঁ যদি ইয়াত কিবা এটা ব্যৱস্থা হ'লহেঁতেন হয় ভাল হ'লহেঁতেন এনেকুৱা ধৰণৰ কথাবোৰে আচলতে তেওঁলোকে ভোটটো দিব বিচাৰিছে নিজৰ অধিকাৰ সাব্যস্ত কৰিব বিচাৰিছে গণতান্ত্ৰিক অধিকাৰ তেওঁলোকে সাব্যস্ত কৰিব বিচাৰিছে এটা ভোটো আচলতে যাব নালাগে কিন্তু তাৰ বাবে ব্যৱস্থা কোনে কৰিব কেনেকৈ কৰিব সেইটো এটা অতি গুৰুত্বপূৰ্ণ কথা মই আপোনালোকক এৰি থৈ গুচি গ'লোঁ আপোনাৰ ঘৰ ক'ত মোৰ ঘৰ নলবাৰী বৰভাগ আপোনাৰ কিন্তু ভোটটো ইয়াতে আছে হয়নে মোৰ ইয়াতে আছে আনন্দ একাডেমী আনন্দ একাডেমী ভোট দিবলৈ যাব যাম যাব আপুনি ইয়াত কিমান বছৰ হ'ল ইয়াত মোৰ সাত বছৰ হ'ব ইয়াত সাত বছৰ হ'ল আপুনি ইয়াতে থাকিব যিহেতু আপুনি আৰু তালৈ যাবলৈ নাই আপোনাৰ পুত্ৰৰো ইতিমধ্যে মৃত্যু হৈছে মোৰ ল'ৰা নাই মোৰ স্বামী ঢুকাবাৰ চাৰি বছৰ হ'ল গোটেইকেইটাৰে ভোট আছিলে ইয়াতে কিন্তু বাকীকেইটা এতিয়াতো দিব নোৱাৰে মই যোৱাবাৰো ইয়াতে দিছোঁ দিছপুৰ অনান একাডেমী এইবাৰো দিম এইবাৰো দিম গতিকে এগৰাকী আইতা ওলাইছে যি ভোট দিবলৈ তেওঁ যাব কাৰণ তেওঁৰ ভোট ইয়াতে আছে গতিকে বৰ বিশেষ এটা অসুবিধা নহয় আপোনাৰ আপোনাৰ ক'ত আছে মৰিগাঁও ভৈৰৱন্ধা আপোনাৰ কিমান বছৰ হ'ল ইয়াত থকা দহ মাহ হৈছে অঁ এবছৰ হোৱাই নাই দহমাহ হৈছে ভোট আপুনি আগতে দিছিলে অঁ ভৈৰৱনা দিছোঁ এতিয়া গৈ তাত দিবলৈ আপোনাৰ অসুবিধা নিশ্চয় অসুবিধাটো এতিয়া আমিতো মই দফা আছোঁ সেইকাৰণে ভোটটো দিবলৈ পালে ভাল লাগে ভোট দিবলৈ নাপালে ভাল নালাগেতো গণতান্ত্ৰিক কিবা এটা ব্যৱস্থা লাগিছিলে হয়নে কিবা এটা ব্যৱস্থা লাগিছিলে আপোনাৰ ঘৰ ক'ত আছিলে মোৰ ঘৰ ৰাণী ৰাণীৰ ভোটটো ক'ত নাই আপোনাৰ ঘৰ ক'ত নমস্কাৰ বাইদেউ মই সৰভোগত সৰভোগত ভোটো দি আছিলোঁ কিন্তু আজি এসপ্তাহ আগতে গাঁওবুঢ়ে ফোন কৰিছে যে তোমাৰ ভোট আছে ইয়াতে গুৱাহাটীত আছা কি হ'ব তোমাকতো মোক নহয় বাইদেউ মোৰ ছোৱালী কিন্তু ছোৱালীয়ে পৰহিদিনা ফোন কৰিছে অঁ মা তোমাকতো যাবা কৈছে মই বাবাক আৰু মাক সুধিছোঁ বাবাই কৈছে কিমান লাগে টাকা বোলো আহে যাহে 1000 এতিয়া কি কৰিব বোলো নেগালি যদি নহয় তেনেহ'লে বাবা মই নাযাওঁ আৰু যদি হয় তেনেহ'লে মই যাম আৰু কি কৰিম আজিও ৰাতিপুৱা মা ফোন কৰিছে মা সুধিছোঁ বোলো মা কি কোৱা 1000 লাগে বা তিনি দুখন গাড়ী বদলাব লাগে আৰু মা মোৰ ছোৱালীয়ে থব যাব লাগিব মোৰ বাপ্পাৰো শক্তি নাই চৰ ভগিলা বা এক বছৰ হ'ল আহা যাওঁ নাই নোৱাৰো যাব তাকে যদি কিবা সুবিধা কৰিব পাৰা মই নাযাওঁ বুজি পাইছোঁ তেওঁৰ ভোটটো আছে কিন্তু অসুবিধাবোৰ সেইবোৰে যে তাত তেওঁ কোনোৱেই নাই আকৌ তেওঁ চিনিও নাপাব কওক বুজি পাইছোঁ মই আকৌ আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ ঘৰ ক'ত আমাৰ ঘৰ লাল গণেশ লাল গণেশ প্ৰায়খিনি আইতাই দূৰ দূৰণিত থাকে তেওঁলোকৰ কাৰোবাৰ ঘৰ টিহুত কাৰোবাৰ ঘৰ সৰুপেটা কাৰোবাৰ ঘৰ সৰভোগত কাৰোবাৰ ঘৰ তেওঁলোকে নলবাৰীত গতিকে কথাটো হৈছে যে তেওঁলোকে ইয়াৰ পৰা গৈ তাত
কার ঘর থাকি ভোট দিব, কারণ এদিনিয়াকে ঘুরি কিছু অসুবিধা। গতি ক্ষেত্রে ভোটাধিকার সাব্যস্ত করবর কোনে ব্যবস্থা করে দিব? এই ক্ষেত্রে সরকারে যেহেতু ঘরে ঘরে যাওয়া বা আশীর্ধ ব্যক্তির ভোট ঘরে ঘরে গিয়ে লওয়া বা বিভিন্ন ধরনের কিছু ব্যবস্থা আছে, এটা কথা হচ্ছে বৃদ্ধাশ্রমত তেনকা ধরনের একটা ব্যবস্থা সরকারে কেন করে দিব পারে, গতি সেই সন্দর্ভত আমি কিছু সময় পিছতে কথা পাতিম। আমার সঙ্গে উপস্থিত থাকবে উৎপল, আপনার সকলের পরিচিত, গতি আমাকে এই সন্দর্ভত কব যে কিনা তেনকা ব্যবস্থা করব পারি নাকি। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। এবার আমি পাতিম যে আপনাদের যেটা ভোট দিয়া আরম্ভ করেছিল, আপনাদের প্রথম ভোট দিতে বা ভোট দিবলে যাওতে সেই মনত ফুর্তি আসলে নাই? মই আপনার ওসরলে আহিছো, মানে যেটা ইলেকশন আহে ভোট দিবলে সময় ভাল লাগে নে? ভাল লাগে, ভোট তো দি ভাল লাগে। কি দীঘল শাড়ি হয় বার আপনার কেন্দ্র? দীঘল তেতিয়া বহুত দীঘল হয়, রাতিপুয়াই যায়, রাতিপুয়া যায়, মানে 7 বজাতে গিয়ে ভোট কেন্দ্রত উপস্থিত, সোনকালে দিন সোনকালে গুছি আহো, ঘর কাম বন থাকে। তেতিয়া আপনার আপনি যেটা দেখিছিল তা মহিলা সকল কিমান আহিছিল উলাই পেলাই? পুরুষতকৈ মহিলা বেশি, আর মহিলা বেশি, আর এটা একটা গুরুত্বপূর্ণ কথা, এবারও মহিলা বেশি। আকো আপনার চলে আছে, আপনি তো দেখিছে ভোট দিয়ে আপনিও দিছিল একটা সময়? দিছিল। কিমান কিমান মানুষ হয়েছিল? বহুত মানুষ হয়। ভাল লাগিছিল নে? ভালে লাগে, এটাও তেন ধরনের মনে তা যায় নোযা নহয় সাগে, হয় নে? আর তাত তো তেন ধরনের কোনো মানুষ নাই যত আপনি থাকি ভোট দি আকো আহিব পরাকে, হয় নে? নহয় হয়। আপনি ভোট দিছিল আগতে, যেতিয়া আপনি ভোট দিছিল বহুত আগত, যেতিয়া আপনি ভোট দিয়া আরম্ভ করেছিল, তেতিয়া আপনি ভোট দিবলে যাওতে আপনি যেটু কেন্দ্রত ভোট দিছিল কিমান মানুষ হয়েছিল? বহু হয়েছিল। কি কয় আহি পেলে আপনার নেতাবুরে কি কয় যে ভোট তো দিব লাগিব, যাব লাগবে, আমি আপনার এইবর দিম সেইবর দিম কইছিল নাই? কইছিল কইছিল কইছিল। পাইছিল নাই? পাইছিল। বা নেতাই কোয়া বস্তুবর পাই গেছিল আপনার? পাইছিল পাইছিল। আপনি কেতিয়ালকে ভোট দিছে? মই পাহরিছে এজন আছে, ভোটটো আছে, তার আগলিকে আপনি ভোট দিছে? তার আগর বার দিছো। একে ধরনের দেখিছে মানুষ তেনে ধরনের আহিছে? মহিলা বেশি না পুরুষ বেশি? মহিলা 300 মান। আপনি তো চন্দ্রপুরত আছিলে, নেতাবর যে লিডার্সবিলাক যেটা যায় তেতিয়া যে কয় আমি আপনার আমুক দিম এটু দিম সেটু দিম, আপনি ভোটটো আপনার বহুমূল্য ভোটটো আমাক দিব, ভোট দিবলে আমি আহিব লাগিব, আমার এটা অধিকার, তেতিয়া সেই বস্তুবর আপনাদের পাইছিলেন? হ্যাঁ পাইছি পাইছিল পাইছি, সব চাল দিক আছে চালও পাইছি, ইয়ে বিনামূল্যে সব আটা আটা বুট সব দিছে, আমাদের যে কয়া গেছে এগুলো কুমুটি আইছে না লড়া পাত্রীগুলো সব পাইছে। ধরবা তেওঁলোকক যে প্রতিশ্রুতি দিছিলে সেই প্রতিশ্রুতি পাইছে। উৎপল আহিছে আমার ওসরলে, উৎপল বেশি ফর্মেলিটিজ নকরো, পুনে পুনে একটা কথা সুধু যে এওঁলোকৰ যেটো সমস্যা এতিয়া ধরলক তেওঁলোকে গৈ ভোট দিব পৰাকে স্বাস্থ্যও তেওঁলোকৰ বৰ এটা ইমান ঠিক নহয় যে ইমান দূর তেওঁলোকে এটা যাত্রা কৰি গৈ ভোটটো দিব, গতিকে এনেকুৱা কি ব্যবস্থা কৰিব পাৰি যায় বা সরকারের ওচৰত কিবা তেনেকুৱা আবেদন কৰিছা নেকি যে ইয়াত আহি তেনেকুৱা ব্যবস্থাটা কৰিবলে? আসলে কামরূপ মহানগৰ প্রশাসনে এটা ভাল ব্যবস্থা কৰিছে, 85 বছৰ ওপৰৰ হলে আমাৰ ইয়াত আছে 95ৰ, কিন্তু বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰ আছে, গতিকে এইটো আকৌ আমাৰ কামরূপ মহানগৰ জিলাৰ বাবে, গতিকে যদি ইয়াৰ বাবে থকা মানুহখিনিক ইয়াতে যদি ভোট দিব পৰা হয়, বহুতে বিচনাতো আছে শাৰীৰিকভাৱে অসুস্থ, তেওঁলোকে মানসিকভাৱে ঠিক আছে, সেইটো পদক্ষেপ যদি লয় তেতিয়াহ'লে বহুতকেইটা ভোট আমাৰতো গোটেইকেইখন মিলাই 200 আছে, গতিকে সেই 200 ভোটো অন্তত কাষ্টিং হ'ব, এটা ভাল পদক্ষেপ হ'ব, সেইটোৱে অনুৰোধ জনাইছোঁ ভৱিষ্যতত যাতে অল্ড এজ হোমবিলাকত গৈও যাতে এইটো তাত ভোটৰ ব্যৱস্থা কৰিব পাৰে। জি এম চিৰ কথাটো যে আপুনি কৈছে সেইটো এটা অতি গুৰুত্বপূৰ্ণ কথা কৈছে, গুৱাহাটী মেডিকেল কলেজত তাততো বহুত মানুহ থাকে, গতিকে আৰু বহুত মানুহ বহুত পেচেণ্ট মানে তাত ভৰ্তি হৈ বহুদিন ধৰি থাকিবলগীয়া হয়, সেই যিসকল বেছিদিন ধৰি আছে বা আৰু থাকিব তেওঁলোককো যদি সেই পোষ্টেল বেলেটৰ জৰিয়তে ভোট দিয়াৰ ব্যৱস্থা কৰি দিয়ে তেতিয়াহ'লে সেইটো এটা ভাল উৎকৃষ্ট এটা নিদৰ্শন হ'ব যে এই মানুহখিনিও ভোট দিবৰ বাবে তেওঁলোকে সক্ষম হৈছে, তেওঁলোকে ভাল পাব আৰু আমার গণতন্ত্রের ভাবে সেইটো এটা শুভ লক্ষণ হয়। ধন্যবাদ জানাইছো উৎপল। মই আকৌ এবাৰ আইতাহঁতৰ ওচৰলৈ যাও। অরুণোদয় আঁচনি পাইছে নেকি আইতা? কোনে কোনে পাইছে, কেগৰাকী আইতা পাইছে অরুণোদয় আঁচনি এইবাৰ? কোনে কোনে পাইছা? তুমি পাইছা না আইতা? উঠাছো আইতাই পাইছে, এইবাৰ পাইছে। আপুনিও পাইছে নেকি অরুণোদয় আঁচনি? এখেতে পাইছে, এখেতে পাইছে আমাৰ অল্ড এজ হোম, গতিকে আইতা উঠিছে, আইতাৰ পাইছে, আইতা পাইছে, ফলবোৰ আইতা অরুণোদয় পাইছা যে, পাইছা তোমার ব্যাংকত সোমাইছে।
তুমি আপুনি গম নাপাব নহয় একাউন্টত সোমাইছে ভাল কথা মুঠৰ মুঠৰ পৰা 4-5 গৰাকীটো হৈছে আৰু আছে ভিতৰত হেয়া আছে মুঠৰ পৰা তেওঁলোকে অৰুণোদয় আঁচনি পাইছে আৰু গতিকে সেইটো এটা ভাল কথা তেওঁলোকে মহিলাসকলৰ বাবে ধন্যবাদ জনাইছোঁ কাৰণ চৰকাৰক এই ক্ষেত্ৰত ধন্যবাদ জনাইছোঁ তেওঁলোকে যে পাইছে এই আইতাৰে এতিয়া কোনো নাই এই আইতাৰ নাই তেওঁৰ নাই ল'ৰা ছোৱালী নাই গতিকে এইখিনি 1200 তেওঁলোকৰ কাৰণে এটা মাহ কিবাকৈ চলি যাব পাৰিব যিখিনি লাগে চাবোন তেল বা কিবা খোৱা বস্তু লাগে সেইখিনি পাব আৰু কিছু আছে সেইখিনিও হ'ব বুলি মই আশা কৰিছোঁ চৰকাৰৰ ওচৰত অনুৰোধ জনাইছোঁ আমি কৈছোঁ যে এটা ৰাজনৈতিক দলৰ বাবেও বা ৰাজনীতিৰ প্ৰেক্ষাপটৰ বাবে সকলোৰে বাবে সুবিধা সন্মত নিশ্চয় হ'ব গতিকে আইতাসকলৰ সৈতে আমি কিছু কথা পাতিলোঁ ভাল লাগিলে নাই কথা পাতি আজি অকণমান বেলেগ কথা পাতিলোঁ ভোটৰ কথা পাতিলোঁ ভাল লাগছে যায়ো মুঠতে হওক ন ভোট দিব পৰা হওক হয়নে প্ৰচণ্ড গৰম আমি হাতীগাঁৱৰ ফালে গ'লোঁ আজি হাতীগাঁৱত আমি যিখিনি লোকক লগ পালোঁ তেওঁলোকে আটাই বিভিন্ন ঠাইৰ পৰা অহা ইয়াত তেওঁলোকে ব্যৱসায় কৰি আছে তেওঁলোকে কিন্তু নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ যি গণতান্ত্ৰিক অধিকাৰ ভোটাধিকাৰ সাব্যস্ত কৰিবৰ বাবে তেওঁলোকে নিজৰ নিজৰ ঠাইলৈ যাব গতিকে এয়াই হৈছে সজাগতা যিটো দেখি ভাল লাগিল তাৰপিছত আমি আইতাহঁতৰ ওচৰলৈ গ'লোঁ আইতাহঁতৰ সৈতে কথা পাতিলোঁ তেওঁলোকৰ সমস্যাটো আছিলে যে তেওঁলোকে ভোট দিবলৈ নাই পোৱা গুৱাহাটীত যিকেইগৰাকী আছে তেওঁলোকে দিব পাৰিব তেওঁলোকৰ স্বাস্থ্যও ঠিকে আছে কিন্তু যিকেইগৰাকী ঘৰ বাহিৰত আছিলে তেওঁলোকে ইতিমধ্যে নিজৰ ভোটটো হেৰুৱাইছে অৰ্থাৎ তেওঁলোকে ভোট দিব পৰা নাই আৰু যিসকলে দিব লগা অৱস্থাত আছে অৰ্থাৎ তেওঁলোকৰ অহা ভোটকেইটা আছে 7 তাৰিখে কিন্তু তেওঁলোকে দিব নোৱাৰে কাৰণ তেওঁলোকৰ স্বাস্থ্য ভাল নহয় আৰু ইয়াৰ পৰা অহা যোৱা কৰা তেওঁলোকৰ সমস্যা এতিয়া কথা হৈছে তেওঁলোকে বিচাৰিছে চৰকাৰে এটা ব্যৱস্থা গ্ৰহণ কৰক লোকসভা নিৰ্বাচনটো গ'ল অহা নিৰ্বাচনত যাতে চৰকাৰখনে এনেকুৱা ধৰণৰ এটা ব্যৱস্থা গ্ৰহণ কৰক যাতে তেওঁলোকৰ যিসমূহ বৃদ্ধাশ্ৰম আছে অকল কেৱল মাত্ৰ সেই বৃদ্ধাশ্ৰমটো বুলি নহয় যিসমূহ বৃদ্ধাশ্ৰম আছে তালৈ যাওক আৰু তেওঁলোকৰ বাবে এটা সুব্যৱস্থা গঢ়ি তোলক গৰম পৰিছে আৰু তেনেক্ষেত্ৰত এই যি গৰম পৰিছে এই গৰমক লৈ কিছু সচেতন হোৱা বা সাৱধান হোৱাৰো প্ৰয়োজনীয়তা আছে আৰু বিশেষকৈ ভোট কেন্দ্ৰসমূহত যথেষ্ট ভিৰ এইবাৰ সেয়াও আমি দেখিছোঁ পুনৰ কৈছোঁ যে ভোটাধিকাৰ সাব্যস্ত কৰিবৰ বাবে ওলাই আহক শাৰী পাতি হ'লেও ভোট দিয়ক গৰম হ'লেও ভোট দিয়ক নিজৰ অধিকাৰ সাব্যস্ত কৰক মুঠৰ ওপৰত ভোট দিয়ক যাকেই নিদিয়ক লাগিলে ভোট দিয়ক কাৰণ এয়া হৈছে আপোনাৰ অধিকাৰ আৰু আপোনালোকৰ ওপৰতে যিহেতু সকলো নিৰ্ভৰ কৰিব গতিকে আপোনালোকেও নিজৰ অধিকাৰ সাব্যস্ত কৰক আৰু ইয়াৰে সৈতে মই পাপৰিয়ে ৰাজনীতিৰ আলেখ লেখৰ পৰা বিদায় লৈছোঁ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল